নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন স্বামী ডাক ফাৰ্মিঙৰ বিষয়ে। আৰু তেওঁৰ তাত চাওক কি ধুনীয়া ইণ্ডিয়ান ৰেনৰ বা খাকী কেম্বেল আদি সকলো হাঁহ আদি কৰি পোৱা যায়। আৰু হয় বন্ধুসকল, চাওক কি ধুনীয়াকৈ তেওঁ হাঁহ পালন কৰি আছে। আৰু যদি পোৱালি লাগে আপোনাক পোৱালি প্ৰভাইড কৰিব পাৰে। আৰু তেওঁৰ নম্বৰটো মই প্ৰথমতে লিংকত ডিছক্ৰিপশ্যন লিংকত দিয়া থাকিব, আৰু তাৰপৰা আপুনি কণ্টেক্ট কৰি তেওঁৰ পৰা হাঁহ দিয়ে। আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু